নেম বিবিধ চৰাই নাম পেৰট পেৰট মানে বাটৌ পি এ ডবল আৰ অ' টি পেৰট ক্ৰ ক্ৰ মানে কাউৰী চি আৰ অ' ডব্লিউ ক্ৰ পিজন পিজন মানে পাৰ পি আই জি ই অ' এন পিজন পেংগুইন পেংগুইন মানে পেংগুইন পি ই এন জি ইউ আই এন পেংগুইন ইগল ইগল মানে ইগল ই এ জি এল ই ইগল কক কক মানে মতা কুকুৰা চি অ' চি কে কক পিকক পিকক মানে ময়ূৰ পি ই এ চি অ' চি কে উল উল মানে ফেঁচা অ' ডব্লিউ এল উল কাইট কাইট মানে চিলনী কে আই টি ই কাইট কিং ফিছাৰ মানে মাছুকা কে আই এন জি কিং এফ আই এছ এইচ ই আৰ ফিছাৰ কিং ফিছাৰ ডাক ডাক মানে হাঁহ ডি ইউ চি কে ডাক স্পাৰ স্পাৰ মানে ঘৰচিৰিকা এছ পি এ ডবল আৰ অ' ডব্লিউ স্পাৰ